1979 1979 চনৰ 7 এপ্ৰিলত জন্ম হৈছিল আনুষ্ঠানিকভাৱে তাৰ পিছত 1989 চনৰ যেতিয়া আপোনালোকৰ দশম প্ৰতিষ্ঠা দিৱস হৈছিল তেতিয়া আপোনালোকৰ মূল লক্ষ্য উদ্দেশ্য লিখিত ৰূপত ৰাইজৰ ওচৰলৈ আগবঢ়াই দিয়া হৈছিল মই জন্মৰ পৰা এই 10 বছৰৰ পৰিক্ৰমা আপোনালোকে সাংগঠনিক দিশটো কেনেকৈ আগুৱাই লৈ গৈছিল কোনসকল ব্যক্তি জড়িত হৈছিল আৰু সঁচাকৈ আলফাৰ কেনে এক লক্ষ্য উদ্দেশ্য লৈ আলফাৰ দৰে এটা সংগঠনৰ জন্ম হৈছিল 79ৰ 7 এপ্ৰিলৰ প্ৰতিষ্ঠা হোৱাৰ সময়ত মানে এইটো মুষ্টিমেয় কেইজনমান মানুহ জাতীয়তাবাদী মানুহ যিসকলে জাতিটোৰ কথা চিন্তা কৰি এটা সহজ অসমৰ সহস্ৰ সংগ্ৰাম গঢ়ি তোলাৰ এটা পোষকতা কৰি পেলাই ৰংঘৰ বাকৰিত সমবেত হৈছিল সেইসকলৰ ভিতৰত আজিলৈকে কোন কোন আছিল এই লৈ পেলাই যথেষ্টখিনি মানে সমালোচনা হৈ আছে বা আলোচনা হৈ আছে হয় এটা আমি কৈছিলো হয় হয় এটা আচলতে কথালৈকে আমাৰ যিবিলাক ডকুমেণ্টছবিলাক মই বহুত দিন ৰাখিছিলোঁ ৰখাৰ পিছত কিন্তু কথালৈকে যেতিয়া অপাৰেশ্যন বজৰং আছিল আহিলে অপাৰেশ্যন বজৰঙৰ সময়ত সেইখিনি মই আমাৰ গাঁৱতে ৰাখিছিলোঁ ৰাখি পেলাই ইফালে ইফালে ঢুকিলোঁ যেতিয়া মানে ধৰি লওক অপাৰেশ্যন ৰাইনো হৈ গ'ল 92ৰ পিছত 92লৈকে আমাৰ গোটেই ডকুমেণ্টছবিলাক আমি সংৰক্ষণ কৰি ৰাখিছিলোঁ বজৰং আহিলে অপাৰেশ্যন বজৰংটো আমাৰ বৰ বিশেষ এটা ক্ষতি হোৱা নাছিলে কাৰণ তেওঁলোকে আমাৰ নেটৱৰ্কৰ সম্পৰ্ক ইমান এটা মানে গম পোৱা নাছিল সুলভ বিভাজনটো আহিল যেতিয়া হিতেশ্বৰ শইকীয়াৰ নেতৃত্বত আলফাক আত্মসমৰ্পণ কৰাৰ এটা সুযোগ দিয়া গ'ল আৰু একাংশ সদস্যই আত্মসমৰ্পণৰ পথ বাছি ল'লে তাৰ পিছৰ পৰ্যায়ত দেখা গ'ল যে সেই আত্মসমৰ্পণ কৰা সদস্যসকলক চৰকাৰে নিজৰ মানুহ হিচাপে ব্যৱহাৰ কৰি আলফাৰ যিসকলে আত্মসমৰ্পণ নাই কৰা তেওঁলোকৰ বিৰুদ্ধে তেওঁলোকক এতিয়া কিন্তু আলোচনা প্ৰক্ৰিয়াত সহমতৰ ভিত্তিত তেওঁলোকে আলোচনা কৰা নাছিল মইতো কাৰাগাৰতে আছিলোঁ বাৰু তাৰপিছতে যেতিয়া আলোচনা কৰিম বুলি ওলাই যোৱা হ'ল আৰু কিছুমান ল'ৰা মানে হ'লগৈ কি যে আবেগত বশৱৰ্তী হৈ আহিছিল তাৰপিছত আপোনালোকৰ মাজতে ৰাষ্ট্ৰপতি শাসন হ'ল অসমত এই গোটেই যিবিলাক ভাৰত ৰাষ্ট্ৰই আলফাৰ ওপৰত যিবিলাক প্ৰেচাৰ দিলে এই আৰ্মি অপাৰেশ্যন হওক বা ৰাষ্ট্ৰপতি শাসন হওক এইবিলাকৰ ফলত আপোনালোকৰ সংগঠনত যথেষ্ট ক্ষতি হৈছিল তাৰপিছতো কিন্তু আমি আকৌ ছাৰ্ভাইভ কৰিছিলোঁ শক্তিশালীৰ ওপৰতে ছাৰ্ভাইভ কৰিছিলোঁ